নমস্কাৰ বন্ধুসকল, আজি মই ব্লগটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি ৰাতিলৈ পাঠৰি চাৰিআলি কাকী পাঠৰি চাৰিআলিত গায়কৰ এটা প্ৰগ্ৰাম আছে। অসমীয়া গায়ক ছিংগাৰ আহিব, যিমানখিনি মই দেখুৱাব চেষ্টা কৰিম, যেনেকৈ কেনেকৈ যাওঁ কি কৰি যাওঁ সকলোবোৰ দেখুৱাব চেষ্টা কৰিম। ভিডিঅ'টো ভালকৈ চাই যাব, ইমান ভইচ নিদিওঁ, ইমানখিনি মই দিব চেষ্টা কৰিম, আপোনালোকে চাব আৰু ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ। তো বন্ধুসকল, বৰ্তমান আমি এতিয়া গৈ আছোঁ পাঠৰি চাৰিআলিলৈ। তাত ফাংচন আছে, ফাংচনৰ যিবোৰ ভিউ দিব চেষ্টা কৰিম, আপোনালোকে ভিডিঅ'টো চাই যাব, ভিডিঅ'টোৰ লগতে ছাবস্ক্ৰাইব কৰি দিব লাগে। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ। তো বন্ধুসকল, অপেক্ষা অন্ত পৰিল, আমি পাঠৰি চাৰিআলি পালোহি। ইয়াৰ ফাংচনৰ যিবোৰ দৃশ্য সকলোবোৰ দৃশ্য দেখুৱাব চেষ্টা কৰিম, কিদৰে পাতিছে, কিদৰে পৰিচালনা কৰিছে সকলোবোৰ দেখুৱাব চেষ্টা কৰিম। বন্ধুসকল, এটাই অনুৰোধ কৰোঁ যে মোৰ চেনেলটোত যিসকল নতুন ব্যক্তি আহিছে তেওঁলোকক এটাই অনুৰোধ কৰোঁ যে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে শ্বেয়াৰ কৰি দিব। বন্ধুসকল, ভিডিঅ'টো চাই যাব, আমি পাঠৰি চাৰিআলি পাইছোঁ ভিতৰত। তো বন্ধুসকল, বৰ্তমান মই এতিয়া পাঠৰি চাৰিআলিত উপস্থিত হৈছোঁহি। এতিয়া ইয়াত দেখিব পোৱা গৈছে তেওঁলোকৰ আদৰণিপূৰ্ব চলি আছে, যিসকল ডাঙৰ ডাঙৰ গণ্যমান্য ব্যক্তিসকলক সা সন্মান দি আছে। বন্ধুসকল, ভিডিঅ'টো চোৱাৰ আগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। বন্ধুসকল, এনেকুৱা নতুন নতুন কণ্টেণ্টবোৰ আপলোড কৰি থাকিম। বন্ধুসকল, দেখিছে তেওঁলোকৰ আদৰণিপূৰ্ব চলি আছে, যেতিয়ালৈকে আদৰণিপূৰ্ব চলে তেতিয়ালৈকে আপোনালোকে ভিডিঅ'টো চাই যাওক, যিমানখিনি পৰা চেষ্টা কৰিম। ভিডিঅ' গায়কে গান গোৱা সকলোবোৰ দৃশ্য দেখুৱাব চেষ্টা কৰিম, ভাল লাগিলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। বন্ধুসকল, নতুন ইউটিউবাৰ হিচাপে ইমানখিনি পৰা নাই, যিখিনি পাৰিছোঁ চেষ্টা কৰিছোঁ দিবলৈ, কিবা ভুলতে ক্ষমা কৰিব। বন্ধুসকল, দেখিব পাৰিছে বাহিৰৰ পৰিস্থিতি কি সুন্দৰ কৰি তেওঁলোকে বনাইছে এতিয়া। তো বন্ধুসকল, ইতিমধ্যে দেখিব পাৰিছে আমাৰ ভগৱান শ্ৰীকৃষ্ণৰ শিশুলীলা এটি দৃশ্য তেওঁলোকে অংকন কৰি ৰাইজৰ মন মুহিছে, বহুত সুন্দৰ কৰি বনাইছে। দৃশ্যটো বহুত ভাল লাগিছে, আপোনালোকে চাওক। বন্ধুসকল, বহুত সুন্দৰ কৰি বনাইছে, বহুত ভাল লাগিছে। আমাৰ ভগৱান শ্ৰীকৃষ্ণৰ শিশুলীলা এটি দৃশ্য তেওঁলোকে অংকন কৰিছে, পৰ্বতমালাত ভগৱান শ্ৰীকৃষ্ণ যি সময়ত ধৰি ধৰিছিলে দাঙি, সেইবোৰ দেখুৱাব চেষ্টা কৰিছে, বহুত ভাল লাগিছে। আপোনালোকে চাই থাকক, ভিডিঅ'টো বহুত সুন্দৰ কৰি বনাইছে তেওঁলোকে। বন্ধুসকল, এতিয়া আমি গীতৰ শৰাইলৈ যাম, আপোনালোকে ভিডিঅ'টো ভালকৈ চাই যাব, ভইচ ইমান সদায় বজাওঁ, কিবোৰ্ড বজাওঁ, মই সদায় কিবোৰ্ড কিবোৰ্ডখনকে বজাই থাকোঁ। আৰু ইমান ভাল লাগিছে আজি আমাৰ যতীনৰ লগত যিখিনি মিউজিয়ান আহিছে, মুকুলদা আহিছে, পংকজ আহিছে, ইয়ান আহিছে, ই আহিছে, গোটেই মিউজিকখিনি আমাৰ যি
বন্ধুসকল বেক সাইডে প্রোগ্রাম চলি আছে আমি যিমানখিনি বা দেখাব চেষ্টা করিম আহি পেলা লগরজনক লগ পালো তেওঁলোকৰ লগত কথা পাতিলোঁ পাতি পেলাই তেওঁলোকৰ লগত অলপ নাচিব আপোনালোকক দেখুৱাম আৰু ভিডিঅ'টো চাই যাওক যিমানখিনি পাওঁ দেখাব চেষ্টা কৰিছোঁ বন্ধুসকল কিবা ভুলিলে ক্ষমা কৰিব আৰু ভিডিঅ'টো চাই যাওক লাষ্টলৈকে বন্ধুসকল ইতিমধ্যে প্ৰগ্ৰাম চাই শেষ হ'ল আমাৰ আমি এতিয়া বৰ্তমান ঘৰলৈ যাব ওলাইছোঁ যোৱাৰ আগতে লাষ্টৰ জুবিন দাৰ নাহৰ চংটো দেখুৱাম আৰু ইয়াৰ পৰা বিদায় ল'ম বন্ধুসকল ভিডিওটো ইমানে আছিলে যদি ভিডিওটো ভাল লাগিল চাই আপোনালোকে মোৰ চেনেল সাবস্ক্রাইব কৰিব আৰু চেনেলটো শেয়াৰ কৰি দিব বন্ধুসকল এতিয়া ইয়াৰ পৰা বিদায় লৈছোঁ আৰু আপোনালোকৰ পৰা বিদায় লৈছোঁ কিবা ভুললে ক্ষমা কৰিব মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব বন্ধুসকল বাই বাই নেক্সট ব্লগৰ কাৰণে ওয়েট কৰিব